আমিতো প্ৰতিবাৰ আৰম্ভ কৰাই নাই। আমি আমাৰ কথাটো হ'ল যে যি বিজেপি চৰকাৰ, হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ যিবিলাক দুৰ্নীতিৰ ভ্ৰষ্টাচাৰ আছে, এইবিলাক আমি উদঙাই মাজে মাজে আমি উদঙাই দি থাকোঁ। এই বিষয়খিনি লৈ আজি গুৱাহাটীৰ যিটো আমাৰ ইউনিট আছে আপৰ, এই গুৱাহাটী ইউনিটটোৱে আজি এটা প্ৰতিবাদ ইয়াতে কৰিব। এই প্ৰতিবাদ কৰি চৰকাৰক দৃষ্টি আকৰ্ষণ কৰিব যে আপোনালোকে যিবিলাক ভ্ৰষ্টাচাৰ কৰি আছে ভ্ৰষ্টাচাৰখিনি নাইকিয়া কৰিব। আজি বিষয়টো ধৰক আপোনাৰ মূল্যবৃদ্ধি, এ এ চি বিৰ যি খেলিমেলি হৈ আছে, কেলেংকাৰী চিটি বাছ কৰাৰ যি কেলেংকাৰী, এই বিভিন্ন বিষয় লৈ, সকলো বিষয় লৈ আমি তেওঁলোকক দৃষ্টি আকৰ্ষণ কৰিম আজি। কিন্তু আমি দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে আমি ইয়াত উপস্থিত হৈছোঁ মাত্ৰ কেইজনমান মানুহ। তাৰপিছত আমাৰ যথেষ্ট সংখ্যক পুলিচ আহি আমাৰ উপস্থিত হৈছে, আৰু এগৰাকী এডিশ্যনেল এছ পি আহিছে। তেখেতে আমাক কৈছে যে আপোনাক প্ৰটেষ্ট কৰাৰ আগতে আমাক লৈ যাবলৈ তেওঁলোকে বিচাৰিছে।